নমস্কাৰ, দীপিকাখল চেনেলটোলৈ স্বাগতম জনাইছোঁ। আহকচোন, আজি আমি পইতা ভাতৰ জুতি লওঁ। গৰমৰ দিনত পইতা ভাত আমাৰ শৰীৰৰ বাবে এটা অতি উৎকৃষ্ট ব্ৰেকফাষ্ট হয়। পেটত গৰম সোমালে পইতা ভাতে ঠাণ্ডা কৰি ৰখাত সহায় কৰে, লগতে গেষ্ট্ৰিকৰ প্ৰব্লেমো নোহোৱা কৰাত সহায় কৰে। সাধাৰণ ভাততকৈ পইতা ভাতত প্ৰচুৰ পৰিমাণে আইৰণ পোৱা যায়। গতিকে যিসকলৰ এনিমিয়া ৰোগ আছে তেওঁলোকে পইতা ভাত ব্ৰেকফাষ্ট হিচাপত খাব পাৰে। পইতা ভাতত ভিটামিন B12 পোৱা যায়, যিটো নেকি আমাৰ শৰীৰৰ বাবে অতি উপকাৰী। পইতা ভাতত প্ৰচুৰ পৰিমাণে মেগনেছিয়াম, পটাছিয়াম পোৱা যায়। তেন্তে বলকচোন, কেনেকৈনো মই পইতা ভাত বনাইছোঁ চাই লওঁ। ৰাতিতে মই পানী ঢালি ৰাখিছিলোঁ ভাতৰ ওপৰত, এয়া কুকাৰটোতে। আচলতে 12 ঘণ্টা পানী তিয়াই ৰাখিব লাগে পইতা ভাত, তেতিয়া আমাৰ শৰীৰত লাগতিয়াল নিউট্ৰিয়েণ্টছবিলাক পইতা ভাতত উৎপন্ন হয়। লগতে মই পইতা ভাতৰ লগত খাবলৈ এয়া মচুৰ দাইল কেইটামান তিয়াই ৰাখিছিলোঁ, সেইখিনি মই এতিয়া মিক্সিত পিচি ল'ম। দালি বটাৰ লগত মই এয়া পুদিনা পাত কেইটামান দিম, নহৰু, আদা, কেঁচা জলকীয়া অলপ দিম। মিক্সাৰ জাৰটোতে মই আটাইখিনি দি এইখিনি মই পিচি ল'ম। গোটেইখিনি দিছোঁ মই, লগতে মই নিমখ দিছোঁ অলপ। এয়া মোৰ দালি বটা ৰেডি হৈ গ'ল। এতিয়া মই অলপ দালি বটা লৈছোঁ। আমাক 2-2 ঘৰমান নেমু টেঙা লাগিব। লগত লৈছোঁ মই কেঁচা পিঁয়াজ 2-2 ঘৰমান। লগতে মই 2 ঘৰ মাছ ভজা ল'ম। পইতা ভাতৰ লগত দালি বটাৰ লগতে যদি মাছ ভাজি ল'ব পাৰে সোৱাদ খুবেই সুন্দৰ হয়, খাবলৈ খুবেই মজা হয়। এতিয়া মই পইতা ভাতখিনি বাঢ়ি ল'ম আৰু কেনেকৈ খাব লাগে দেখুৱাম। এই বাতিটোতে মই পইতা ভাতখিনি বাঢ়ি ল'ম। ভাতত মই সোৱাদ অনুযায়ী নিমখ দিছোঁ, অলপ মই মিঠাতেল দিছোঁ, লগতে মই কেঁচা পিঁয়াজ 2-2 ঘৰমান কাটি লৈছোঁ। আকৌ মই কেঁচা জলকীয়া দিছোঁ, লগতে মই নেমু টেঙা চিপি দিছোঁ। এয়া নেমু টেঙা দিছোঁ। পইতা ভাতত যদি নেমু টেঙাৰ ৰস দিয়ে টেঙা টেঙা ভাৱ হয় আৰু খাবলৈ খুব সোৱাদ ভৰা হয়। এনেকৈ মই পইতা ভাতখিনি পৰিৱেশন কৰিম। ভিডিঅ'টো চাই কেনে পালে কমেণ্ট বক্সত কমেণ্ট কৰি জনাবচোন। যদিহে চাই ভাল পাইছে লাইক শ্বেয়াৰ কৰিব, আৰু নতুন নতুন ভিডিঅ' পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ কাষত থকা বেল আইকনটো টিপি থ'ব। আৰু যিসকলে ভিডিঅ'টো মোৰ ফেচবুক পেজত চাই আছে তেওঁলোকে যাতে মোৰ দীপিকাৰাখল পেজটো ফ'ল' কৰি থয়। ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে ধন্যবাদ।